হয়, দৰ্শকসকলৰ বাবে আমি ফোন লাইন মুকলি কৰি দিছোঁ আৰু দৰ্শকসকলে আমাক ফোন কৰিব পাৰে। ডক্টৰ নীলাক্ষী ডেকাৰ পৰা আপোনালোকে বিভিন্ন দিহা পৰামৰ্শ লাভ কৰিব কোভিড সন্দৰ্ভত। নীলাক্ষী ডেকা, কিছু সময় পূৰ্বে আমি স্বাস্থ্যমন্ত্ৰীৰ এক বিশেষ অনুষ্ঠানৰ সম্প্ৰচাৰ কৰি আছিলোঁ। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে যিটো হাৰত কোভিড কমিব লাগিছিল সেইটো হাৰত কমা নাই, তেওঁ যেনেধৰণে আশা কৰিছিল। মানে আমি কোভিড সম্পূৰ্ণৰূপে কমি যোৱালৈ এই দ্বিতীয় ৱেভত আৰু হয়তো কেইদিনমান অপেক্ষা কৰিব লাগিব, নহয় জানো? হয় মিষ্টাৰ প্ৰাঞ্জল, আমি দেখিলোঁ যে আমাৰতো কোভিড, আমি এতিয়া ডেৰ বছৰ সহবাস কৰি আছোঁ কোভিডৰ লগত। আমি দেখিছোঁ যে প্ৰথম ৱেভটো যেতিয়া আহিছিলে তেতিয়াও আমাৰ এনেকুৱা ভাবিছিলোঁ যে প্ৰথম ৱেভটোৰ পিছত হয়তো কোভিডটো এনেই সাধাৰণ চৰ্দি জ্বৰ কাহ এনেকুৱা বা নৰ্মেল যিটো ইনফ্লুৱেঞ্জা টাইপ থাকে তেনেকুৱা টাইপকৈ থাকিব। কিন্তু আমি দেখিলোঁ যে ছেকেণ্ড কোভিড ৱেভটো যিহেতু ভাইৰাছটোৰ কিছুমান বিকৃত হৈ গৈছিলে, মানে মিউটেশ্যন বুলি যিটো কয়, কিছুমান মিউটেণ্ট ভেৰিয়েণ্টৰ কাৰণে যোৱা বছৰ যিমান আমি ছিভিয়াৰিটি দেখিছোঁ তাতকৈ জটিলতা বেছি এই বছৰ আমি ছেকেণ্ড ৱেভটোত দেখিলোঁ। সেয়েহে আমি এতিয়া ক'ব নোৱাৰোঁ যে থাৰ্ড ৱেভটো কেনেকুৱা হ'ব বা ফ'ৰ্থ ৱেভটো কেনেকুৱা হ'ব। আৰু সেইটোৱে এইটোৱে বুজায় যে আমি যিখিনি আমি সাৱধানতা অৱলম্বন কৰোঁ সেইখিনি আমি কোভিড ৱেভটো কমি আহিছে বা যিখিনি সংখ্যা কোভিডৰ দ্বাৰা আক্ৰান্ত হৈছে সেইটো হাৰটো কমি আহিছে বা মৃত্যুৰ হাৰ কমি আহিছে, সেইবুলি যে আমি আমাৰ নিজৰ যিখিনি সাৱধানতা মানি আহিছোঁ সেইখিনি এৰি দিব নোৱাৰোঁ। আমি দেখিছোঁ যে আমি প্ৰথমবাৰৰ পিছত যিহেতু অকণমান ভাল লাগিছিলে যে কোভিড কমি আহিছে, হয়তো কোভিড আৰু ইমান জটিলতা নাথাকিব, সেইবুলি আমি চবেই অকণমান অসাৱধান হৈ পৰিছিলোঁ। তাৰ ফলত আমি দেখিলোঁ যে কোভিড এই যিটো ছেকেণ্ড ৱেভত আগতকৈও অতি জটিলতাৰে এইবাৰ আমাক আক্ৰান্ত কৰিছে। সেয়েহে মই দৰ্শকক ক'ব বিচাৰিছোঁ যে কোভিড কেতিয়া শেষ হ'ব আমি ক'ব নোৱাৰোঁ। আমি এতিয়া ৰৈ থাকিব লাগিব যে ভেকচিনেশ্যনৰ পিছত হয়তো কোভিডৰ জটিলতা কমি যাব পাৰে, কিন্তু সেইটো এতিয়াই আমি আগতীয়াকৈ কৈ দিব নোৱাৰোঁ যে ভেকচিন লোৱাৰ পিছত হয়তো জটিলতা কমি যাব, হয়তো মৃত্যুৰ হাৰ কমি যাব, যিমানখিনি মানুহ আক্ৰান্ত হয় সেইটো কমি যাব, সেইটো আমি ভাবিছোঁ বা আমি আশা কৰিছোঁ, কিন্তু সেইটো দঠিককৈ ক'ব নোৱাৰি। সেইকাৰণে মই ভাবোঁ যে আমাৰ যিখিনি সাৱধানতা, কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ যিখিনি, সেইখিনি মানি চলিব লাগে আমি। আৰু আমি এইটো যিহেতু এতিয়া ভাৰত চৰকাৰে কোভিড ভেকচিনটো চবৰে কাৰণে সুলভভাৱে উপলব্ধ মানে ল'ব পাৰিব বা ফ্ৰী কৰি দিছে, সেয়েহে মই ভাবোঁ যে চবেই যদি কোভিড ভেকচিনেশ্যনটো লয় তেনেহ'লে আমাৰ যিটো জনসাধাৰণৰ যিটো ইমিউনিটি, ৰোগ প্ৰতিৰোধ কৰা শক্তি বা কোভিডৰ দ্বাৰা আক্ৰান্ত হ'লেও তাৰ ফলত যিখিনি জটিলতা আহিব ভেকচিনৰ দ্বাৰা সেই জটিলতা কমাব পাৰিব বুলি আমি ভাবিছোঁ। হয়তো কোভিড ভেকচিনৰ দ্বাৰা কিমান মানুহ আক্ৰান্ত হ'ব, মানে মোৰ আজি কোভিড ভেকচিন লৈছোঁ, হয়তো মই আকৌ কোভিডৰ দ্বাৰা আক্ৰান্ত হ'ব পাৰোঁ, কিন্তু সেই আক্ৰান্ত হ'লেও জটিলতাৰ ফালে যাতে নাযায় সেইটো হয়তো কোভিড ভেকচিনে আমাক সেই নিৰাপত্তাটো দিব। সুন্দৰ কথা কৈছে আপুনি। এগৰাকী দৰ্শক আছে আমাৰ সৈতে ফোন লাইনত, নমস্কাৰ, আপুনি আপোনাৰ প্ৰশ্নটো সুধিব পাৰে। কি কৈছে, কোভেক্সিনৰ লগত কি কৈছে? কোভেক্সিনটো তে লোৱা হ'ল, তিনিমাহ হৈ গ'ল। এতিয়া ছেকেণ্ড ড'জটো ল'ব পাৰিব আপুনি। আমাৰ আগতে আমি দেখিছিলোঁ যে কোভিশ্বিল্ডৰ যিটো গেপ আছিলে সেইটো এমাহ আছিলে, লাহে লাহে সেইটো দুমাহ হ'ল, এতিয়া সেইটো তিনিমাহ হ'ল। কাৰণ কিয়, এই ভেকচিনটোও নতুন আৰু যিটো ভাইৰাছৰ এগেইনষ্টত এই ভেকচিনটো ওলোৱা গৈছে সেইটোও নতুন। দেখা গৈছে যে কোভিশ্বিল্ড এমাহৰ গেপত নলৈ পেলাই যদি তিনিমাহৰ গেপত লোৱা যায় তেনেহ'লে যিটো ৰোগ প্ৰতিৰোধ কৰা শক্তি বা যিটো এণ্টিবডি লেভেল ব্লাডত আহে সেইটো আৰু বেছি ষ্ট্ৰং থাকে এমাহ গেপত লোৱাতকৈ। কাৰণ কিয়, সেনেকুৱা কিছুমান বৈজ্ঞানিক তথ্য আছে যে এমাহ গেপত লওঁতে যিখিনি এণ্টিবডি লেভেলছ আহিছে সেইটো তিনিমাহ গেপত লওঁতে সেই এণ্টিবডি লেভেলছবোৰ আৰু বেছিকৈ হৈছে। সেয়েহে হেৰি কৰাটো ভাল, মানে তিনিমাহ গেপত কোভিশ্বিল্ডৰ যদি আপোনাৰ এতিয়া ছেকেণ্ড ড'জটো আহিছে আপুনি এইটো নিশ্চিন্তভাৱে লৈ ল'ব পাৰে। তেওঁ কোভেক্সিনৰ কথা কৈছে, কোভেক্সিনটো তিনিমাহ হৈ গ'লেতো একো অসুবিধা নাই, এনেইতো কোভেক্সিনটো 3 মান্থছ নহয়, 6 উইকছ, 6 সপ্তাহ, মানে ডেৰ মাহ। তেওঁৰ তিনিমাহ হৈ গ'ল, তিনিমাহৰ পাছত ছেকেণ্ড ড'জটো ল'লে কিবা প্ৰব্লেম হ'ব নেকি তেওঁ?
লব পাৰিব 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 তথাপিও পাৰিব মানে নলুৱাতকে লোৱাটো ভাল ঠিকই আপুনি থাকক আমাৰ হতে আৰু বহু কেইগৰাকী দৰ্শক আছে ফোন লাইনত তেওঁলোকক কিছু সময় ৰখাইছো বাণিজ্যিক বিৰতি লম ফোনকালে উভতি কোভিড কেয়ার লাইভ চলি আছে নিউজ এইটিন অসম নর্থ ইষ্টত আর আমার সঙ্গে এপোলো হসপিটালের বিশেষজ্ঞ চিকিৎসক ডাক্তার নীলাক্ষী ডেকা আছে দর্শকসকলের ফোনলাইন যেহেতু মুক্তি করে দিছো আন এগারী সদাশ দর্শক আমার সঙ্গে আছে নমস্কার আপনি আপনার প্রশ্নটা সুদি পারে হয় শুনেছো মানে হয় কিন্তু এতিয়ালৈকে এই কোভিশিল্ডটো পোৱা নাই পিছত ল'লে অপকাৰ অপকাৰ কি হ'ব মানে মই 45 দিনৰ পিছত কাম নকৰে বুলি কৈছিলে সেইকাৰণে ফোন কৰিলোঁ নিশ্চয় ইতিমধ্যে কৈ থকা হৈছে সেইখিনি কথা ডাক্তৰ নীলাক্ষী ডেকা হয় তেখেতে কোভিশিল্ড লৈছিলে নে কোভেক্সিন লৈছিলে কোভিশিল্ড লোৱা বুলি কৈছে চ' কোভিশ্বিল্ডটো এনেও 12 সপ্তাহৰ মূৰতে ল'লে এণ্টিবডি ৰেছপঞ্চটো চবতকৈ ষ্ট্ৰং হয় বুলি কয় সেইকাৰণে আপোনাৰ যদিও 3 মাহ হৈছে আপুনি ধুনীয়াকৈ ল'ব পাৰিব সেইটো একো অসুবিধা নাই বৰঞ্চ আপোনাৰ এণ্টিবডি লেভেলটো 3 মাহৰ মূৰত ল'লে বেছি ভালহে এণ্টিবডি ৰেছপঞ্চ হয় মানে কোভিশ্বিল্ড ভেকচিনটোৰ কিছুমান বৈজ্ঞানিক তথ্য আছে যে তাতে 2টা ভাইৰাছৰ এগেইনষ্টে মানে এণ্টিবডি লেভেলছবোৰ ওলায় চ' ওলালে 1 মাহত লোৱাতকৈ 3 মাহত ল'লে আমাৰ যিটো কৰোনা ভাইৰাছৰ এগেইনষ্টে চাৰ্জ কোভ টুৰ এগেইনষ্টে যিটো এণ্টিবডি হয় সেইটো ভাল থাকে ষ্ট্ৰং থাকে সেইকাৰণে 3 মাহ গেপটো বঢ়াই দিছে বৈজ্ঞানিকসকলে গৱেষণা কৰি পেলাই এইটো তথ্য বাহিৰ কৰিছে সেইকাৰণেহে 3 মাহ গেপটো 1 মাহ গেপৰ পৰা এইটো বঢ়াই বঢ়াই 3 মাহ হৈছে এইটো মানুহৰ ভালৰ কাৰণে যাতে এণ্টিবডিটো ভাল হয় ডক্টৰ নীলাক্ষী ডেকা ছিংগল ড'জটো লোৱাৰ পাছত যিহেতু 3 মাহলৈকে তেওঁ ৰ'ব লাগিব ছেকেণ্ড ড'জটো ল'বলৈ সেই 3 মাহৰ সময়ৰ ভিতৰত ছিংগল ড'জটোৱে কিবা প্ৰকাৰে ক'ভিডৰ বিৰুদ্ধে সহায় কৰি থাকিবনে মানুহজনক কিছু হাৰে কৰিব কিন্তু কমপ্লিট ৰেছপঞ্চটো 2টা ইনজেকশ্যনৰ পিছতহে 2টা ড'জৰ পিছতহে চবতকৈ ভাল ৰেছপঞ্চটো হয় ভাল কথা আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি আপোনাৰ প্ৰশ্নটো সুধিব পাৰে হেল্ল' হয় শুনি আছো আমি কওক আপোনাৰ প্ৰশ্নটো হয় নহয় মোৰ দেউতা মানে বয়স হ'ল 66 ইয়াৰ্ছ তো তেওঁ আপোনাৰ হেৰি আপোনাৰ ক্ৰিয়েটিনিন লেভেলটো 1.7-1.8 মান হৈ থাকে তো দৰৱো খাইছিলে আগত তেতিয়া দৰৱটো শেষ হ'ল তো এতিয়া খাব পাৰিব এতিয়া এতিয়া হেৰি ল'ব পাৰিব নাই আপোনাৰ ভেকচিন ঠিক আছে ভেকচিন ল'ব পাৰিব একো কথা নাই ক্ৰিয়েটিনিন লেভেলটো 1.7-1.8 থাকিলেও ভেকচিন ল'ব পাৰে একো কথা নাই সেইটো মানে এণ্টিবডি ৰেছপঞ্চটো ঠিকেই হ'ব ধন্যবাদ জনাইছোঁ আন এগৰাকী দৰ্শক আছে স্বাগতম জনাইছোঁ আপোনাকো আপুনি প্ৰশ্নটো সোধক হেল্ল' নমস্কাৰ নমস্কাৰ মই বঙাইগাঁৱৰ পৰা কৈছোঁ তাৰমানে মোৰ দুৱাই ক'ভিড পজিটিভ হৈছিলে হয় যোৱা 23 তাৰিখে কেতিয়া নিগেটিভ হৈছে যদি কোভিড নিগেটিভ হৈছে আৰু তথাপিও যদি জ্বৰ আহি আছে তেনেহ'লে আপুনি অক্সিজেন স্যাচুৰেশ্যনটো এবাৰ চাই ল'ব আৰু ওচৰৰ কোভিড কেয়াৰ চেণ্টাৰত গৈ পেলাই ডাক্তৰৰ লগত পৰামৰ্শ কৰিব লাগিব কাৰণ কিয় কোভিডত কেতিয়াবা নিগেটিভ হৈ যোৱাৰ পিছতো আমাৰ যিটো চাইটোকিন ষ্টৰ্ম বুলি কয় মানে আমাৰ বডিটোৱে যেতিয়া কোভিড ভাইৰাছটো এটেক কৰিবৰ কাৰণে বা কোভিড ভাইৰাছৰ পৰা আমাৰ যেতিয়া দেহে যেতিয়া কোভিড ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হয় আমাৰ দেহটোৱে এটা যুঁজ চাইটোকিন যুঁজ এটা সেই কোভিড ভাইৰাছটোৰ এগেইনষ্টে ষ্টাৰ্ট কৰে সেই কৰোঁতে সেই যিখিনি আমাৰ দেহটোৱে যিখিনি ৰাসায়নিক পদাৰ্থ চাইটোকিন বুলি কয় সেই ভাইৰাছটোক মাৰিবৰ কাৰণে যিখিনি তৈয়াৰী কৰে সেইখিনি কেতিয়াবা দেহটোৰ কাৰণে বেয়া হ'ব পাৰে সেইটোৱে কয় চাইটোকিন ষ্টৰ্ম আৰু যিটো কোভিড ভাইৰাছটো নিগেটিভ হৈ যোৱাৰ পিছতো সেনেকুৱা এটা পৰিস্থিতি আহিব পাৰে য'ত নিজৰ বডিটোৰ এণ্টিবডিয়ে ভাইৰাছটোৰ এগেইনষ্টটো যিখিনি এণ্টিবডি ওলাইছিলে বা যিখিনি এণ্টিবডি তৈয়াৰ কৰিছিলে সেইখিনি এণ্টিবডিয়ে নিজৰ গাটোতে এফেক্ট দেহাটোতে এফেক্ট কৰি পেলাই তাৰ ক্ষতি কৰিব পাৰে যিটোৰ ফলত জ্বৰ
বা হাফ আউট আমাৰ যিখিনি তেজ থাকে সেই তেজৰ নলীবোৰ ব্লক হৈ পেলাই তাতে তেজবোৰ জমা হৈ যায় বা গোট খাই যায়। গোট খোৱাৰ ফলত হাফ আউট যিখিনি অক্সিজেনৰ আদান প্ৰদান হয় পৰিৱেশৰ লগত সেইটো স্থগিত হৈ যায়। সেইটোৰ ফলত আমাৰ অক্সিজেন ছেচুৰেশ্যনটো কমি যায়, জ্বৰ আহি থাকিব পাৰে চাইটোকিন ষ্টৰ্মৰ কাৰণে, গাটো খুব দুৰ্বল লাগিব পাৰে। আৰু তেনেকুৱা হ'লে আমি কিছুমান তেজৰ পৰীক্ষা থাকে যেনেকৈ ইণ্টাৰলিউকিন ছিক্স, চি আৰ পি, ডি ডাইমাৰ, কিছুমান ব্লাড টেষ্ট থাকে যাৰ জৰিয়তে সেই চাইটোকিন ষ্টৰ্মটো আহিছে নেকি আমি সেই পেচেণ্টজনক চাব পাৰি। আৰু যদি চাইটোকিন ষ্টৰ্মটো আৰম্ভ হৈছে তেনেহ'লে আৰম্ভণিতে আমি কিছুমান মেডিচিন থাকে যিবোৰ দিবলগীয়া থাকে। ক'ভিডটো নিগেটিভ হৈ গ'লেও ক'ভিডে আমাক, আমি এইটো জানো যে আমাক শাৰীৰিকভাৱে এফেক্ট কৰে, কিন্তু সেই শাৰীৰিক যিখিনি কনচিকুৱেঞ্চেছ থাকে সেইখিনি কেইবা দিনলৈকে কণ্টিনিউ হ'ব পাৰে। আৰু এতিয়া আমি দেখিছোঁ যে কিছুমান ক'ভিড আক্ৰান্ত লোকক ব্লেক ফাংগাছ নামৰ সেই ভাইৰাছ, মানে ফাংগাছটোও এফেক্ট কৰে, মিউকৰমাইক'ছিছ বুলি যিটো কয়। সেইকাৰণে যিহেতু আপোনাৰ জোঁৱাইৰ 25 মে'ত নিগেটিভ আহিছে, তাৰ পিছতো এতিয়াও যদি জ্বৰ আহি আছে, ঠাণ্ডা লগা ভাৱ এটা আহি আছে, তেনেহ'লে সেই তেজৰ পৰীক্ষাসমূহ কৰি লৈ সেইটো কি কাৰণে হৈ আছে সেইটো মানে নিৰ্ণয় কৰাটো ভাল। সেইটো আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে ফোন লাইনত। নমস্কাৰ, স্বাগতম জনাইছোঁ, আপুনি আপোনাৰ প্ৰশ্নটো সোধক। হয়, মই সত্যজিৎ দাসে কৈছোঁ গুৱাহাটীৰ পৰা। আচ্ছা, মোৰ ক'ভিড হৈ গ'ল অলৰেডি, এতিয়া দেহাটো অলপ বেয়া হৈ আছে। মই যোৱা মে'ৰ 19 তাৰিখে মোৰ নিগেটিভ আহিছে আৰু মোৰ ৱাইফৰো আছিলে, তেওঁৰ মে'ৰ 2 তাৰিখে তেওঁৰ নিগেটিভ আহিছে। কিন্তু তেওঁ ভেকচিন কোভিচিল্ডটো লৈছিল এপ্ৰিলৰ 2 তাৰিখে, গতিকে তেওঁ নেক্সট ভেকচিন কেতিয়া ল'ব পাৰিব? চাওক, এতিয়া আপোনালোকৰ যিহেতু মে'ৰ এপ্ৰিলৰ 2 তাৰিখে ফাৰ্ষ্ট ভেকচিনটো লৈছে, তাৰপিছত মে'ত আপোনালোকৰ ক'ভিড ইনফেকশ্যন হৈছে। চ' এবাৰ যদি নেচাৰেল ক'ভিড ইনফেকশ্যন হয়, মানে প্ৰাকৃতিকভাৱে যদি কাৰোবাৰ ক'ভিড ইনফেকশ্যন হয়, তেনেহ'লে সাধাৰণতে এণ্টিবডি ৰেছপঞ্চ যিটো সেই মানুহজনৰ থাকে, 3 মাহলৈকে ভাল এণ্টিবডি ৰেছপঞ্চ থাকে। সেয়েহে আমি কওঁ যে 3 মাহ পিছত, মানুহজন যদি আগতে ভেকচিনেটেড হোৱা নাই তেনেহ'লে 3 মাহ পিছত সেই ভেকচিনটো ল'বৰ কাৰণে ছেকেণ্ড ড'জটো বা ফাৰ্ষ্ট ড'জটো 3 মাহ পিছত, প্ৰাকৃতিকভাৱে যদি কাৰোবাৰ ইনফেকশ্যন হৈছে তেনেহ'লে 3 মাহ পিছত ফাৰ্ষ্ট ড'জ অফ কোভিচিল্ডটো ল'বলৈ কওঁ। আপোনাৰ যিহেতু এনেকুৱা পৰিস্থিতিটো এনেকুৱা হ'ল যে এটা ড'জ কোভিচিল্ড ল'লে তাৰ পিছত ইনফেকশ্যন হৈছে, এতিয়া সেইকাৰণে আমি ছাজেষ্ট কৰিম যে আপোনাৰ নেক্সট কোভিচিল্ড যিটো ভেকচিন 3 মাহ আফটাৰ ইয়'ৰ ইনফেকশ্যন, মানে আপোনাৰ যিটো ইনফেকশ্যন হ'ল তাৰে 3 মাহ পিছত ল'লেও আপোনাৰ এণ্টিবডি ৰেছপঞ্চটো ভালেই থাকিব। বা আপুনি এপ্ৰিলৰ পৰা 3 মাহতো ল'ব পাৰে, বা ক'ভিড ইনফেকশ্যন হোৱাৰ 3 মাহ পিছতো ল'ব পাৰে, কাৰণ কিয় আপোনাৰ বডি ইজ ইমিউন। চ' আপুনি ইডাৰ ৱে কৰিব পাৰে, যিটোৱে আপোনাৰ সুবিধা হয় সেনেকুৱা হিচাপে ল'ব পাৰে। এনেকুৱা কথা নাই যে আপুনি এপ্ৰিলত লৈছে সেইকাৰণে নেক্সট ড'জটো 3 মাহত নল'ব বুলি, কিন্তু আপোনাৰ যিহেতু ইনফেকশ্যন হৈ গৈছে মে'ত, সেইকাৰণে মে'ৰ পৰাও আপুনি 3 মাহ পিছত ছেকেণ্ড ড'জটো ল'লে আপোনাৰ যিটো, আমি ছেকেণ্ড ড'জটো কি কাৰণে দিওঁ, বুষ্টাৰৰ কাৰণে, মানে যাতে এণ্টিবডি ৰেছপঞ্চ এটাৰ পৰা যিটো আহিলে দ্বিতীয়টোত আৰু অকণমান বাঢ়ি যায় সেইটো কাৰণে। চ' আপোনাৰ এবাৰ ভেকচিন ল'লে তাৰপিছত নেচাৰেল ইনফেকশ্যন হ'ল যিটোৰ ফলতো আপোনাৰ এণ্টিবডি আহিছে, সেইকাৰণে থাৰ্ড ইনজেকশ্যনটো মানে ক'ভিড পজিটিভ হোৱাৰ 3 মাহ পিছত ল'লে আপোনাৰ এণ্টিবডি ৰেছপঞ্চটো আৰু দীঘলীয়া দিনলৈকে থাকিব। মানে আন এগৰাকী সদা দৰ্শক আছে, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক, প্ৰশ্নটো সোধক আপুনি। যদি ক'ভিড ইনফেকশ্যন হৈছে তাৰে 3 মাহ পিছত ভেকচিনটো ল'লে ভাল হয়, 90 দিন পিছত। মানে নিগেটিভ ৰিপৰ্ট অহাৰ 90 দিনৰ পাছত আপোনালোকে ক'ভিড ভেকচিন ল'ব পাৰিব। আন এগৰাকী দৰ্শক আছে, নমস্কাৰ, আপোনাকো স্বাগতম জনাইছো, প্ৰশ্নটো সোধো। হেল্ল' নমস্কাৰ। হয়, তাৰমানে মোৰ শৰীৰটো এনেকুৱা মানে গৰম হৈ থাকে, মই তাৰমানে এন পুৰা মানে প্ৰায় গৰম হৈ থাকে, তাৰমানে মই এইটো ভেকচিনটো লোৱা নাই হয়তে। কি কৰিব এতিয়া তেওঁ? আপুনি গৰম কিমান দিনৰ পৰা গৰম হৈ থাকে?
মানে এনি টাইম মোটামুটি আগর পরাই মোটে মানে স্ট্রং মানে হসপিটালটো মানে এনেকুৱা কৈ গরম হৈ থাকে তাৰমানে মই ভেকচিনটো ভয়তে লোৱা নাই না সেইটোৰ লগত কোনো কথা নাই মানুহৰ গা গৰম বা গা ঠাণ্ডাটো অকণমান বেজেল মেটাবলিক ৰেট বুলি এটা বস্তু থাকে সেইটোৰ ওপৰত ডিপেণ্ড কৰে চ' কিছুমানৰ বেজেল মেটাবলিক ৰেট যিটো থাকে বা বেজেল এনাৰ্জি এক্সপেণ্ডিচাৰ যিটো থাকে সেইটো অকণমান বেছি হয় সেইটোৰ ফলত মানুহৰ গাটো অকণমান গৰম হৈ থাকিব পাৰে চ' সেইটোৰ ভিত্তিত আপুনি ক'ভিড ভেকচিন নোলোৱাটো উচিত নহ'ব আপোনাৰ যদিও গাটো গৰম হৈ থাকে আপুনি ক'ভিড ভেকচিনটো ল'ব পাৰে সি আপোনাক একো ক্ষতি নকৰে এনেকুৱা হয়তো ক'ভিড ভেকচিন ল'লে কিছুমান মানুহৰ অকণমান জ্বৰ বা গাৰ বিষ হ'ব পাৰে এদিন পিছত কিন্তু সেইটো মতে এইটো নহয় যে মানে আপুনি মানে বেমাৰটো হৈছে বা আপোনাক ক্ষতিগ্ৰস্ত কৰিব সেনেকুৱা বুলি কোনো কথা নাই মানে যিহেতু ভেকচিনটো লোৱাৰ পিছত আমাৰ দেহে এণ্টিবডি প্ৰডিউচ কৰে মানে ভাইৰাছটোৰ এগেইনষ্টে যিখিনি আমি যুঁজ দিওঁ আমাৰ দেহটোৱে সেনেকুৱা কিছুমান ৰাসায়নিক পদাৰ্থ উৎপাদন কৰে ভেকচিনটোৰ পিছত সেই উৎপাদনৰ সময়ত ৰাসায়নিক পদাৰ্থ চাইটকিন বুলি যিটো কয় বা এণ্টিবডি লেভেলছবোৰ যেতিয়া আহে সেইখিনি সময়ত আমাৰ ভিতৰত দেহৰ ভিতৰত কিছুমান কণিকাৰ মাজত এই যুঁজটো হোৱাৰ ফলত আমাৰ অকণমান জ্বৰ গাৰ বিষ এনেকুৱা ধৰণৰ লক্ষণ আহিব পাৰে কিন্তু সেইটোৱে যে বুজায় যে আমাৰ বডিটোৱে ভাল ইমিউন ৰেছপঞ্চ এটাহে ভাল যুঁজ এটা দিবৰ কাৰণে সক্ষম হৈছে এইটোৱে নুবুজায় যে ভেকচিনটো লোৱাৰ ফলত আমি বেমাৰ হৈছোঁ বা এইটোহে বুজায় যে আমি ভেকচিনটো লোৱাৰ ফলত আমাৰ দেহাটোৱে সাজু হৈছে ভাইৰাছটোৰ এগেইনষ্টে যুঁজ দিবৰ কাৰণে আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি আপোনাৰ প্ৰশ্নটো সোধক হেল্ল' মোক কৈছেনে হয় আপোনাকে কৈছোঁ মই বাইহাটা চাৰিআলিৰ পৰা কৈছোঁ খগেন খনৰ ৰাজবংশী হয় ৰাজবংশী ঠাকুৰীয়া কওক মই যোৱা এপ্ৰিলৰ 3 তাৰিখে হেৰি ভেকচিন কোভিশ্বিল্ড ল'লোঁ হেল্ল' হয় শুনি আছোঁ আচ্ছা মই যোৱা এপ্ৰিলৰ 3 তাৰিখে কোভিশ্বিল্ড ল'লোঁ প্ৰথম ড'জটো হয় লোৱাৰ পিছত তেতিয়াই কৈছিল যে 8 দিনৰ পিছত ল'ব লাগিব তাৰপিছততো ভেকচিনটো নাইয়ে আৰু ভয় খাই আছোঁ তাৰপিছত তাৰপিছত ক'লে কি 42 দিনৰ পিছত তাৰপিছত ক'লে কি 60 দিনৰ পিছত 56 দিনৰ পিছত এনেকৈ যাই আছে তাৰমানে যাই এতিয়া কৈছে যে 84 দিনৰ পিছত বুলি কৈছে এতিয়া ঘটনা হ'ল কি 84 দিনৰ পিছত আকৌ পিছুৱাই যায় কৰি ভয় লাগি আছে আৰু মোৰ লগৰবিলাকে গোটেইবিলাকে ল'লে আৰু সেইকাৰণে মই নাৰ্ভাছ ফিল কৰি আছোঁ বুজিছোঁ নাই একো নাই আপুনি 90 দিন পিছত আৰামছে ল'ব পাৰে আমাৰ ভাইৰাছটো নতুন হয় সেইকাৰণে গৱেষণা যিখিনি হৈ থাকে এই ভাইৰাছটোৰ এগেইনষ্টে বা ইয়াৰ ভেকচিনৰ এগেইনষ্টে সেইটো প্ৰতিদিনে অকণমান সলনি হয় সলনি হয় এইটো কাৰণে যাতে মানুহৰ যিটো ভেকচিনৰ পৰা যিখিনি আমি বেনিফিট পাম যিখিনি উপকাৰ পাম উপকৃত হ'ম সেইখিনি আৰু যাতে আমি বেছিকৈ উপকাৃত হ'ব পাৰোঁ সেইকাৰণেহে এই যিখিনি নিয়ম বা যিখিনি গাইডলাইন আছে সেইখিনি চেঞ্জ হৈ আছে কাৰণ কিয় গৱেষণাটো এবাৰ হৈ পেলাই সি ৰখি যোৱা নাই গৱেষণাটো কণ্টিনিউৱাছ প্ৰচেছ এটা আৰু সি হৈ থাকে আৰু মানুহৰ বেটাৰমেণ্টৰ কাৰণে মানুহৰ ভালৰ কাৰণে আমাৰ গৱেষণাৰ পৰা যিখিনি তথ্য আহে সেইখিনি সময়ে সময়ে মানুহৰ মাজত স্প্ৰেড কৰা হয় যাতে মানুহ জাতি হিচাপে চবেই উপকাৰিত হ'ব পাৰে সেইকাৰণে এতিয়া আমি পোৱা গৈছে গৱেষণা কৰি পেলাই যে কোভিশ্বিল্ড ভেকচিনটো ল'লে তাৰ যিখিনি এণ্টিবডি ৰেছপঞ্চ হয় নেক্সট ড'জটো যদি এমাহ পিছত লোৱা যায় তেনেহ'লে সেই এণ্টিবডি ৰেছপঞ্চটো মানে যিখিনি উপকাৰ যিখিনি আমি পাওঁ সেইখিনি কম হয় কিন্তু যদি আমি ডিউৰেশ্যনটো বঢ়াই দিওঁ তেনেহ'লে ছেকেণ্ড ভেকচিনটোৰ ফাৰ্ষ্ট আৰু ছেকেণ্ড ভেকচিনৰ মাজত যিখিনি গেপ থাকে সেইটো যদি 3 মাহ হোৱা যায় তেনেহ'লে এণ্টিবডি ৰেছপঞ্চ যিটো আমাৰ আহে ভেকচিন দিলে আমি যিটো ভাইৰাছটোৰ এগেইনষ্টে যুঁজ দিবৰ কাৰণে আমাৰ যিটো সক্ষম আমি যিখিনি আমাৰ দেহাটোৱে যিখিনি সক্ষম হয় সেইটো 3 মাহ পিছত ছেকেণ্ড ড'জটো ল'লে আৰু বেছি ভাল হয় সেয়েহে গৱেষণাৰ দ্বাৰা মানুহৰ হিতৰ বাবে যিখিনি তথ্য বাহিৰ হৈছে সেইটো নতুন তথ্যমতে 3 মাহ গেপ হ'লে বেছি বেটাৰ হয় এই তথ্যটো হয়তো সলনি হ'ব পাৰে কিন্তু সেই সলনি হ'লেও আপোনাৰ ভালৰ কাৰণেই হ'ব এনেকুৱা নহয় যে সেই তথ্যটো সলনি হৈ থাকিলে আপোনাৰ কিবা ক্ষতি হ'ব কাৰণ কিয় চাওক এই ভাইৰাছটোৰ লগত আমি মাত্ৰ 1.5 বছৰহে সহবাস কৰিছোঁ সেইকাৰণে আমি যিটো ৰেছপঞ্চ চাই যে আগতে যিখিনি মানুহে কোভিশ্বিল্ড ভেকচিন ধৰকচোন এমাহৰ গেপত যিখিনি লোৱা গ'ল সিহঁতৰ কেনেকুৱা ৰেছপঞ্চ হ'ল তাৰপিছত গেপটো বঢ়াই দিলে ব্লাডত এণ্টিবডি লেভেলবোৰ যেতিয়া টেষ্ট কৰে তেতিয়া কেনেকুৱা ৰেছপঞ্চ হয় সেইটো গৱেষণা কৰাৰ পিছত এই নতুন তথ্যটো হৈছে
সেয়েহে আপুনি একো চিন্তা কৰিব নালাগে। ছেকেণ্ড ভেকচিনটো আপুনি 3 মাহ বা 90 দিনৰ গেপত লৈ পেলাই নিজকে সুৰক্ষিত কৰক। আন এগৰাকী দৰ্শক আছে, নমস্কাৰ জনাইছো আপোনাক, স্বাগতম। কোনে কৈছে আপুনি? মই লগিন বাবা কৈছিলোঁ। হেল্ল' হয়, শুনি আছো কওক। মই হেৰি কোভিশ্বিল্ড হেৰিটো ল'লোঁ, প্ৰথম ড'জটো। হয়, তাৰপিছত এতিয়া কোভাক্সিনটো ল'ব পাৰিম নেকি? কোভাক্সিন মেডাম প্ৰথম নমস্কাৰ জনাইছো। হেল্ল' হয়, শুনি আছো, কৈ যাওক। মই মেডামক সুধিব খুজিছোঁ, মানে মই ভেকচিন লৈছিলোঁ আপোনাৰ 9 তাৰিখে এপ্ৰিলত, ফাৰ্ষ্ট যিটো ভেকচিন লৈছিলোঁ মই 45+, মই লৈছিলোঁ আপোনাৰ এপ্ৰিলৰ 9 তাৰিখে। হয়, মোক দিছিল প্ৰথম 1 মাহ সময় দিছিল, হা। তাৰপিছত মই হেৰি ক'লোঁ, তাতে যাওঁতে তেওঁলোকে ক'লে যে আপুনি এতিয়া হোৱা নাই, আপুনি 84 ডেজৰ পিছত আহক, ঠিক আছে, হেৰিটো চেঞ্জ হৈছে, টাইমটো চেঞ্জ হৈছে, 84 ডেজৰ পিছত আহক, ঠিক আছে। মই সেইমতে গ'লোঁ, মানে জুলাইৰ 2 তাৰিখে মোৰ ডেট আছে এতিয়া নেক্সট টাইম। এনে আচ্ছা, বহুতে এটা কথা কয়, মই এইটো কিমানটো সত্য মই নাজানো, যে এই বস্তুটো ধৰক আপোনাৰ এতিয়া যিমানে ডিউৰেশ্যনটো বেছি হৈ গৈ আছে, মানে এই ধৰক আপোনাৰ যিটো বডি ইমিউন ছিষ্টেম যিটো, সেইটো মানে কিছু কমি যাব পাৰে নেকি, এইটো এটা কথা। বাইদেউ আৰু এটা কথা, দ্বিতীয় কথাটো হ'ল কি, যে এতিয়া বহুতে কৈ আছে যে কোভাক্সিন আৰু কোভিশ্বিল্ড, এই দুটা ভেকচিন লোৱাৰ মাজত কি ডিফাৰেঞ্চ আছে নেকি? বহুতে কৈ আছে যে বস্তুটো কোভাক্সিনটোতকৈ কোভিশ্বিল্ডটো বেছি ভাল। একচুৱেলি মই কোভিশ্বিল্ডটো লৈছিলোঁ, কিন্তু বহুতে কৈ আছে যে কোভাক্সিনটোতকৈ মানে কোভিশ্বিল্ডটো বেছি ভাল, আৰু কোভাক্সিনটো অকণমান মানে হেৰি, আমি এইটো কথাটো আমি ডিছকাছ কৰিছোঁ লাষ্ট কেইবাটাও প্ৰশ্ন, যে এইটো গৱেষণাটো কৰি পেলাই পোৱা গৈছে যে ফাৰ্ষ্ট ড'জ আৰু ছেকেণ্ড ড'জৰ মাজত যেতিয়া গেপটো 3 মাহ বা 90 দিন হয়, তেনেহ'লে আমাৰ বডিত ভেকচিনটো দিয়াৰ ফলত যিটো এণ্টিবডি ৰেছপঞ্চ হয় সেইটো বেটাৰ হয়। সেইটো চাইণ্টিফিক ৰিচাৰ্চহে, সদায় হিউমেন কাইণ্ড বা মানৱ জাতিৰ ভালৰ বাবে গৱেষণাবোৰ হয়, আৰু সেই গৱেষণাৰ তথ্যবোৰ প্ৰতিদিনে সলনিও হ'ব পাৰে, যিহেতু মানে এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ। গৱেষণাটো এনেকুৱা হ'ল আজি বন্ধ, সেই ফাইলটো সেনেকুৱা হৈ নাযায়, গৱেষণা ইজ এ কণ্টিনিউৱাছ প্ৰচেছ, আৰু যিটো মানৱ জাতিৰ বাবে ভাল সেই গৱেষণাটোৰ তথ্যবোৰ সময়ে সময়ে ওলাই থাকে। এতিয়া এইটো দেখা গৈছে, যিহেতু নতুন ভাইৰাছ, নতুন ভেকচিন এগেইনষ্ট দ্য ভাইৰাছ, সেইকাৰণে এইটো দেখা গৈছে যে এমাহতকৈ যদি আমি গেপটো 3 মাহ কৰোঁ, তেনেহ'লে এণ্টিবডি ৰেছপঞ্চটো বেছি, আৰু চাইণ্টিফিক টাৰ্মক ৰবাষ্ট বুলি কয়, মানে আৰু বেছি ষ্ট্ৰং থাকে। আপোনাৰ ছেকেণ্ড কুৱেশ্যনটো আছিলে যে কোনটো বেটাৰ, কোভিশ্বিল্ড নে কোভেক্সিন। এতিয়া কোনটো বেটাৰ কোনটো, আমাৰ কিছুমান মেডিকেলত কিছুমান টাৰ্মছ থাকে, মানে হেড টু হেড ট্ৰায়েলছ এনেকুৱা বুলি কথা থাকে, মানে ইটো ভেকচিনৰ এগেইনষ্টে সিটো ভেকচিন এনেকৈ কম্পেয়াৰ কৰি চাইছোঁ তেনেকুৱা। কিন্তু
কোভিড ভাইরাসটো যেহেতু নতুন ভাইরাস সেটা আমি আজিয়ে কব নোৱাৰিম যে কোনটো ভাইরাস বেটার মানে কোনটো ভ্যাকসিন বেটার কোভিশিল্ড নে কোভ্যাকসিন হয়তো আপুনি লৈছে আৰু বেলেগ এজন মানুহেও কোভ্যাকসিন লৈছে এটা ধৰকচোন দুই তিনি বছৰ পিছত যেতিয়া সাইণ্টিষ্টে এইখিনি মানে ৰেট্ৰস্পেক্টিভলি এনালাইজ কৰিব তেতিয়া দেখা যাব যে কোনটোৰ বেনিফিটখিনি বেটাৰ কোভ্যাকসিনৰ বেছি বেটাৰ নে কোভিশিল্ডৰ বেছি বেটাৰ কিন্তু কোভ্যাকসিনৰ যিটো ভাৰত বায়'টেক মেনুফেকচাৰৰ হয় তেওঁলোকে এইটো কৈছে যে ইণ্ডিয়াত আমাৰ আমি জানো যে কোভিড ভাইৰাছ ছাৰ্চ কোভ টু যিটো 2019 চনৰ ডিচেম্বৰত প্ৰথম চাইনাত ধৰা পৰিছিল ৱুহান চিটি চাইনাত ধৰা পৰিছিল সেইটো ক্ৰমান্বয়ে বিকৃত হৈ গৈ আছে মানে মিউটেশ্যনছবোৰ ক্ৰমান্বয়ে বাঢ়ি গৈ আছে আৰু পৃথিৱীৰ বেলেগ বেলেগ ঠাইত নানান ধৰণৰ বিকৃত ফৰ্ম মানে মিউটেণ্ট ফৰ্মছবোৰ থাকে ইণ্ডিয়াত এটা মিউটেণ্ট ফৰ্ম আছে সেই মিউটেণ্ট ফৰ্মটোৰ এগেইনষ্টে কোভেক্সিনটো ইফেক্টিভ বুলি তেওঁলোকৰ যোনখিনি মেনুফেকচাৰাৰ তেওঁলোকে সেইটো দাবী কৰিছে যে সেই মিউটেণ্ট ভাইৰাছটোৰ এগেইনষ্টেও কোভেক্সিনটো ইফেক্টিভ এতিয়া সেইটো আমি আজিয়ে কৈ দিব নোৱাৰোঁ যে সেইটোৰ এগেইনষ্টে কেনেকুৱা ৰেছপঞ্চ হ'ব কোভিশ্বিল্ডৰ এগেইনষ্টে বা কোভেক্সিনৰ এগেইনষ্টে সেইটো ক্ৰমান্বয়ে যেতিয়া যিখিনি মানুহে কোভেক্সিন ল'লে যিখিনি মানুহে কোভিশ্বিল্ড ল'লে সেইখিনি মানুহ যেতিয়া আমি প্ৰস্পেক্টিভলি চাই যাম সিহঁতৰ কেনেকুৱা ৰেছপঞ্চ হয় ছমাহ এবছৰ ডেৰ বছৰ দুবছৰ তিনি বছৰ তাৰপিছতহে এটা মানে আমি কম্পেৰেটিভ আইডিয়া মানে তুলনামূলক এটা বস্তু আমি সেই গৱেষণাৰ মানে প্ৰস্পেক্টিভ গৱেষণাৰ দ্বাৰা জৰিয়তে সেইটো আমি এটা দিব পাৰিম কিন্তু এজ অফ ডেট এতিয়া ক'ব নোৱাৰি আৰু সেইটো এতিয়া মানে সেইটো আমি চোৱাটো মানে এইটো ভুল হ'ব কাৰণ কিয় এতিয়া আমি দেখিছোঁ যে ফাৰ্ষ্ট ৱেভ অফ ক'ভিডত যিখিনি জটিলতা হ'ল যিখিনি মানুহে নিজৰ প্ৰাণ হেৰুৱালে তাতকৈ এইবাৰ এই বছৰ আমি নিজৰ মাজতে দেখিছোঁ আমাৰ নিজৰ পৰিয়ালবৰ্গ বা খুব অতি ক্লজ বন্ধুবৰ্গবোৰ ভিতৰতো মৃত্যু হৈছে আৰু খুব কৰুণ মৃত্যু হয় সেইবোৰ মানে আমি সেইটোৰ বাবে অতি দুঃখিত আমি যিটো ফাৰ্ষ্ট ৱেভৰ পিছত যিটো ভাবিছিলোঁ যে আমি এতিয়া কৰোণাৰ এগেইনষ্টে যুদ্ধখন জিকি গ'লোঁ আমি এতিয়া আৰু অসাৱধানতাটো অকণমানো আমি আৰম্ভ অসাৱধানতা এটা আৰম্ভণি হৈছিলে যে আমাৰ এটা কমপ্লেচেণ্ট যিটো হিউমেন কমপ্লেচেণ্ট নেচাৰ এটা আহে সেইটো আহি গৈছিলে যে এতিয়া ক'ভিড আৰু শেষ আৰু নহয় কিন্তু আমি দেখিলোঁ যে ছেকেণ্ড ৱেভটোত আৰু বেছি জটিলতা আহিলে সেইকাৰণে আমি এতিয়াও ক'ব নোৱাৰোঁ যে থাৰ্ড বা ফ'ৰ্থ ৱেভটো আৰু কেনেকুৱা নতুন ৰূপ লৈ পেলাই আহে একদম মেডিচিন নাই এই টীকাকৰণ বস্তুটো আপুনি ভেকচিন কোভেক্সিনে হওক কোভিশ্বিল্ডেই হওক বা স্পুটনিক ভিয়ে হওক যি ভেকচিন পায় সেই ভেকচিনে লৈ লওক ভেকচিনৰ এতিয়া আপোনালোকে হিচাপ কৰি নাথাকিব কোনটো ভেকচিন ভাল কোনটো ভেকচিন বেয়া অশেষ ধন্যবাদ জনাইছোঁ ডক্টৰ নীলাক্ষী ডেকা আমি পৰৱৰ্তী সময়তো আকৌ লগ পাম ইয়াৰ লগে লগে কোভিড কেয়াৰ লাইফ এই বিশেষ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।